মাধুস্মিতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আৰু আৰম্ভ কৰিবলৈ লৈছো আনকি ব্লগ আশা কৰিছো আপোনালোক সকলোৱে মোৰ আগৰ ভিডিঅটি চাই নিশ্চয়কৈ ভাল পালে আৰু আজি ব্লগটি শ্বিলঙলৈ যোৱাৰ নেক্সট দিনাখনৰ ভিডিঅটো হয় অৰ্থাৎ সেইদিনা কৈছিলো যে আমি নেক্সট দিনাখন ক'ত ক'ত গৈছো সেয়া আপোনালোকক দেখাম বুলি যিহেতু একেদিনাই গোটেইকেইটা ভিউ পইণ্টত যোৱাটো পচিবল নহয় সেইবাবে আমি যোনকেইটাত গৈছোঁ সেইকেইটা আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ আৰু আমি শ্বিলঙৰ পৰা ডাইৰেক্টলি ডাউকি গৈছিলোঁ সেইবাবে আমি যথেষ্ট কম সময় পাইছিলোঁ শ্বিলঙৰ যোনকেইটা ভিউ পইণ্ট আছে সেইকেইটা চাবৰ বাবে তথাপিও আশা কৰিছোঁ আপোনালোক সকলোৱে নিশ্চয়কৈ ভাল পাব এইখিনিতে আপোনালোক সকলোকে এটি অনুৰোধ যে যদি আপোনালোকে মোৰ এই চেনেলটো চাই ভাল পাইছে তেনেহ'লে মোক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা কৰিছোঁ আৰু নিশ্চয়কৈ এটা লাইক বা এটা কমেণ্ট কৰি যাব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আপোনালোকে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আগতীয়াকৈ পাই থাকে আৰু ময়ো যাতে নতুন নতুন ভিডিঅ' বনাবৰ বাবে আগ্ৰহী হওঁ আৰু বোলক তেতিয়া দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ এতিয়া আমি ওপৰত আহিছোঁ আমি থকা হোটেলখনৰ ওপৰত আমি হোটেলৰ পৰা ওলালোঁ এতিয়া আমি এতিয়া 8টা বাজিছে আৰু আজি কিন্তু ৰ'দ দেই ইয়াতে চেৰাপুঞ্জীত আমি ওলালোঁ এইফালে হাতত কিহৰ টোপোলা খোৱা বস্তু আৰু আমাৰ হোটেলখন আছিলে এইখন গেষ্ট হাউচ আছিলে গাড়ীলৈ ৰৈ আছোঁ আমাৰ গাড়ী এতিয়া পাৰ্কিঙৰ পৰা উলিয়াব দৌৰিছে আমাৰ ব্ৰেকফাষ্টটো আমি ৰুমতে কৰি ল'লোঁ কালি চব কিনি থৈ দিছিলোঁ ফল মূল কিনিছিলোঁ যে সেয়াই কৰি ল'লোঁ অঁ চব খালোঁ আৰু এতিয়া আমি গাড়ীলৈ আহি আছোঁ আমি ক'ত যাম
আৰু আমি আহি আহি পাই গলো হি সেভেন সিস্টার ওয়াটারফল ভিউ পয়েন্ট। অতিকৈ মনোমোহা এক দৃশ্য ইয়াতে উপভোগ কৰি আছো, একেবাৰে নিকা এক পৃথিৱী চাওকচোন। মোৰ লগতে আপোনালোকেও চাওকচোন। এয়া আমাৰ গোটেইকেইখন দেশৰ পৰা আহি পিনে এই জুৰিটো পৰিছেহি। অলপ তললৈ আহিছোঁ। বিৰাট ফূৰ্তি যায়। আৰু নানান ফূৰ্তি ধেমালিৰ অন্তত আমি সেভেন সিষ্টাৰ ৱাটাৰফলৰ পৰা এতিয়া ৰাওনা হৈছোঁ।
আৰু এতিয়া আমি ইয়াতে মাউসমাই কেভত সোমাইছোঁ আৰু ইয়াতে এণ্ট্ৰেঞ্চত আমি টিকেট লৈ লৈছোঁ। আৰু খেলি খেলি তাই ভাগৰ লগাত ভোক লাগি গ'ল, এয়া খাই লৈছে। আমি আহিছোঁ মাউসমাই কেভ, আমি এতিয়া মাউসমাই কেভত আহিছোঁ। ডাষ্টবিন চাওক আৰু আমাৰ ইয়াত থোৱা হ'লে ডাষ্টবিন কেনেকুৱা অৱস্থা হ'ল। ডাষ্টবিন আমি দুইজনীয়ে এটা অকণমানি বাটাৰফ্লাই দেখিলোঁ, চাওকচোন বাটাৰফ্লাইৰ লগত খেলিলোঁ অলপ। প্ৰথম অৱস্থাত গুঞ্জিতাই ভয়তে ভিতৰলৈ নাযায়, তাৰপিছত তাইক মই পোছত লোৱাত তাই মান্তি হ'ল। আৰু চাওকচোন গুহাটোৰ ভিতৰলৈ যেতিয়া আমি দুইজনী সোমাই গৈ আছোঁ, তাই মাজতে অলপ অলপ ভয় কৰিছিল, কিন্তু পাছত কিন্তু তাইহে বেছি ভয় নলগা হ'ল, তাই অকলেই যাব পৰা হ'ল। যিসকলে গৈছে তেওঁলোকেতো নিশ্চয়কৈ গম পাইছে, সঁচাকৈয়ে এক ভয় লগা দৃশ্য। আৰু ফাইনেলি গুহাটোৰ মাজে মাজে আহি আমি গুহাটো ৰাস্তাত ওলালোহি। কিন্তু পিছফালে থকা ৰছীডাল দেখি তাই ভাবিছে যে সেইডালৰ পৰা তাইক বহুত বেয়া লাগিছে দেখিবলৈ, সেইকাৰণে মাকক কৈছে সেইডাল কাটি দিব কৈছে। ইমান এডভান্স আজিকালি ছোৱালী চব জানে। আমি মাছমাই কেভৰ পৰা ইক' পাৰ্কত সোমালোঁ আৰু ইক' পাৰ্কৰ পৰা আমি ডাইৰেক্টলি ডাউকি গৈছিলোঁ। আজিৰ ভিডিঅ'টো ভাবিছোঁ ইমানতে সামৰণি মাৰিছোঁ আৰু বাকী ডাউকিলৈকে যিমানখিনি ভিডিঅ' হয় সেইখিনি আপোনালোকক দেখাই থাকিম নেক্সট ব্লগত, চাই থাকিব। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো চাই কেনে পালে বাৰু? যদি ভাল পালে তেনেহ'লে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ লগত। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আপোনালোকে আহিবলগীয়া মোৰ প্ৰতিটো ভিডিঅ' আগতীয়াকৈ পায়।